জাষ্ট ৱাও কালেকশ্যন, ইমান বেছি মৰম লগা এটা, ইমান ধুনীয়া ধুনীয়া ডিজাইন আহিছে নহয়। আপোনালোকে নতুন প্ৰডাক্ট আহি পাইছে আজি, তাৰে এটা আনবক্সিং ভিডিঅ' কৰি আছোঁ। এইবোৰ ধুনীয়া ধুনীয়া ছামাৰ স্পেচিয়েল কালেকশ্যন আহিছে। লকেটশ্যনৰ বহুত ধুনীয়া লগা ডিজাইন আহিছে। মই লং ভিডিঅ' বাৰু দি দিম, কিন্তু এতিয়া আৰু গোটা মচুৰটো আপোনালোকে জানাই সদায় ট্ৰেণ্ডিঙত থাকে, কিন্তু ইমান জল্দি জল্দি ষ্টক শেষ হৈ যায়, আমি বাৰে বাৰে ৰিষ্টক কৰিব লগা হৈ যায়। লকেট চেইনটো অকণমান অভেল শ্বেপত আহিছে, আগতে ৰাউণ্ড আহিছিলে, এইবাৰ অকণমান অভেল শ্বেপত আহিছে। তথাপিও বহুত ধুনীয়া ডিজাইন হয়, কাৰণ এইটো ট্ৰেণ্ডিঙত থকা কালেকশ্যন হয়। তাৰ উপৰিও এই ডিজাইনটো ইমান বিচাৰি আছিলে, আপোনালোকে ৰিষ্টক কৰোৱা হৈছে। যিসকলে ল'ব বিচাৰি আছিলে ল'ব পাৰিব। আৰু এটা নতুন ডিজাইন আহিছে, চাওকচোন, খুব মৰম লগা হয়, বহুত বেছি ধুনীয়া। আগতে অনা নাছিলোঁ, এই ডিজাইনটো নতুনকৈ আহিছে। যিসকলে ল'ব বিচাৰিছে আপোনালোকে ল'ব পাৰিব। আৰু এটা ডিজাইন ৰিষ্টক হৈছে, ইয়াৰ লগত ইয়েৰিংছো আছে, চেম ডিজাইনতে ইয়েৰিংছযোৰো হ'ব। ছামাৰ স্পেচিয়েল আৰু এটা খুব একদম লাইট ৱেইট কালেকশ্যন হয়। এইটো লাভ শ্বেপত থাকিব, আপোনাৰ সৰু ছোৱালীজনীকো পিন্ধাব পাৰিব। এইটো 18 ইঞ্চি নাথাকিব। এই কালেকশ্যনটো আকৌ আহি গৈছে, যিসকলে বিচাৰি আছিলে ল'ব পাৰিব। কপৌ ছেটটো হয়, পিংক আৰু হোৱাইট ষ্টোনত আছে। যিসকলে পোৱা নাছিলে লৈ ল'ব পাৰিব এতিয়া। কেতিয়াবা কিছুমান প্ৰডাক্ট ইমান বেছি ভাল পায়, আপোনালোকে ৰিষ্টক কৰাই থাকিব লগা হয়। এইটো যিসকলে পোৱা নাছিলে ল'ব পাৰিব। প্ৰাইচটো যিহেতু 580 আছিলে। এইটো এটা ছামাৰ স্পেচিয়েল গল্ডেন কালেকশ্যন হয়, ইয়েৰিংছ থাকিব লগত, আৰু ডিজাইনটো এইটো আহিব। আনবক্সিঙৰ টাইমতে আপোনালোকে বুকিং কৰিলে সোনকালে পাবগৈ। আৰু এটা নতুন ডিজাইন আহিছে, বৰপেটীয়া ডিজাইনত, খুব বেছি মৰম লগা হয়। আপোনালোকে আনবক্সিঙৰ টাইমত বুকিং কৰিব, তেতিয়া লগে লগে ষ্টকটো পাই যায় নতুন ডিজাইনৰ। এইটো বৰ ধুনীয়া ডিজাইন এটা আহিছে। ৱাও, এইটো যে ইমান বেছি মৰম লগা ডিজাইন আহিছে। পটাপট বুক কৰি ল'ব আপোনালোকে, কাৰণ পিছলৈ ষ্টক থাকে নে নাথাকে। নতুন ডিজাইন এটা অহাৰ লগে লগে সোনকালে পিন্ধি লওক আপোনালোকে। আৰু এই ডিজাইনটো নতুন প্ৰডাক্ট নহয়, কিন্তু এইটো অকণমান বিগ চাইজত আহিছে। প্ৰাইচটো 650 হ'ব। ইয়েৰিংছ থাকিব, নতুন ডিজাইন নহয়, তথাপিও আপডেটটো দি দিছোঁ ৰিষ্টক হোৱা বুলি। যোৱা দুদিনত মোৰ ষ্টেটাছত লাগি থকা এটা লকেটশ্যনৰ কালেকশ্যনৰ ভিতৰত খুব বেছি ডিমাণ্ডত থকা এই প্ৰডাক্টটো ৰিষ্টক হৈ গৈছে। প্ৰাইচটো 580 আছিলে। ইমান বেছি মৰম লগা এটা কালেকশ্যন আহিছে নহয়, পটাপট বুক কৰি লওক আপোনালোকে। ইমান বেছি ধুনীয়া লাগিছে, কাৰণ মোৰ যদি ইমান বেছি ভাল লাগিছে, আপোনালোকে ভাবক কিমান ভাল লাগিব। পটাপট বুক কৰি লওক, একদম নতুন ডিজাইন হয়। একদম ওচৰৰ পৰা দেখুৱাইছোঁ, ৰিয়েল গ'ল্ডৰ নিচিনা ইমান ধুনীয়া ডিজাইন আহিছে। ৱাও, ইমান ধুনীয়া ধুনীয়া ডিজাইন আহিছে নহয়। আপোনালোকে কিন্তু দেৰি নকৰিব, জল্দি জল্দি বুক কৰি লওক। ইমান বেছি মৰম লগা ডিজাইনবোৰ আহিছে, আৰু যে কিমান ডিজাইন আহিছে এটা ভিডিঅ'ত কমপ্লিট কৰিবই নোৱাৰিম। ভাল লাগিলে পটাপট বুক কৰি ল'ব। বিয়া আহি আছে নেকি? এতিয়াৰ পৰা কিন্তু মাহঁতৰ কাৰণে, গিফ্টৰ কাৰণে লৈ লওক, কাৰণ ইমান ধুনীয়া ডিজাইন আহিছে নহয়। পিছলৈ পাব যে আশা কৰিব নোৱাৰি, কাৰণ ডিজাইন ইমান জল্দি জল্দি চেঞ্জ হৈ থাকে। এইটো এটা ডিজাইন নতুনকৈ আহিছে, লৈ ল'ব পাৰিব। কি ক'ম, ইমান যে ধুনীয়া ডিজাইনবোৰ আহিছে। দুটা মাছৰ ডিজাইনত এনেকুৱা ডিজাইনটো বনাইছে। ইয়েৰিংছৰ ডিজাইনটো দেখুৱাইছোঁ দেই আপোনালোকক। বহুত বেছি ধুনীয়া এটা ডিজাইন, ভালকৈ দেখুৱাই দিম, কিন্তু তাৰ আগতে অপেনিং টাইমতে বুক কৰি ল'ব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ, আৰু ৰিয়েল গ'ল্ডৰ নিচিনা গোটেইকেইটা ডিজাইন, বিশেষকৈ ছামাৰত এইবোৰ কালেকশ্যন খুব ধুনীয়া লাগিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা ডিজাইন, এই ডিজাইনটো ৰিষ্টক কৰাও হৈছে। যিসকলে বৰপেটীয়া ডিজাইন এইটো বিচাৰি আছে, আৰু এইবাৰ ইয়েৰিংছটো অকণমান ডাঙৰ চাইজত আহিছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অন্য এটা ডিজাইন, এইটো পাটৰ ডিজাইনটো যিসকলে বিচাৰি আছিলে ল'ব পাৰিব। ইমান ধুনীয়া ডিজাইন নহয়, সোণত বনাই লোৱাৰ দৰে ক'ব, আৰু সোণৰ লগত হ'লে গমেই নাপাব এয়া যে আপুনি কপাৰ ৱেষ্টত পিন্ধিছে। এই ডিজাইনটো চাওকচোন, পখিলা ডিজাইনটো মই বহুত কেইটা ডিজাইন লৈ আহিছোঁ পখিলা, তাৰ মাজত এইটো এটা খুব বেছি ধুনীয়া লগা ডিজাইন, আৰু এয়া বৰপেটীয়া ডিজাইনত বনোৱা গৈছে। পিংক আৰু হোৱাইট ষ্টনতে থাকিব। যিখিনি নতুন ডিজাইন আহিছে গোটেইখিনি আপোনালোকক মই দেখুৱাই গৈছোঁ, যাতে আপোনালোকে প্ৰথমতে পিন্ধিব পাৰে। যিসকলে আনবক্সিঙৰ টাইমতে পিন্ধিব বিচাৰিছে, তেওঁলোকে একদম নতুন ডিজাইন এটা পিন্ধিব পাৰে সোনকালে। আৰু এটা ডিজাইন চাওক, যিসকল অকণমান এজেড লোক হয়, তেওঁলোকে বিয়া এখনত খুব হেভি পিন্ধিব ইচ্ছা নকৰে, তেতিয়া এনেকুৱা কালেকশ্যনবোৰ পিন্ধিব বিৰাট ভাল হয়। বৰপেটীয়া ডিজাইনত আছে, বহুত ধুনীয়া। পিংক আৰু হোৱাইট ষ্টনত থাকিব, ইয়েৰিংছ থাকিব, আৰু চেইনডাল 24 ইঞ্চত থাকিব। এইটো এটা ডিজাইন হয়, যিটো আপোনালোকে বহুতেই বেছি ভাল পায়। ৰিয়েল গ'ল্ডৰ নিচিনা লগা ডিজাইনটো ৰিষ্টক কৰোৱা হৈ গৈছে, আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰিব। নেক্সট এই ডিজাইনটো আহি গৈছে, যিটো প্ৰাইচ আছিলে 880 ৰুপিজ
চেইনডাল থাকিব 24 ইঞ্চত। ইমান ধুনীয়া এটা ডিজাইন, ফিনিচিং চাওক কিমান ধুনীয়া। যিসকলে ল'ব বিচাৰিছে বুক কৰিব পাৰে এতিয়া। এই প্ৰডাক্টটোৰ বাবে মোৰ বহুতখিনি বুকিং অলৰেডি হৈ আছে, তেওঁলোকক ৰিষ্টক কৰোৱাই দিয়া গৈছে ডিজাইনটো বনাই। আৰু এইবাৰ ডাঙৰ চাইজত আহিছে অকণমান, চাওকচোন আগতে যিখিনি দেখুৱাইছিলোঁ তাতকৈ অকণমান ডাঙৰ চাইজত আহিছিলে। যিহেতু এইখিনি বুকিঙতে আছে, যদি আপোনালোকে ল'ব বিচাৰিছে এইটো প্ৰি বুকিং কৰিব পাৰে। অন্য এটা ডিজাইন আহিছে, ৱাও, মই শ্বৰ্ট ভিডিঅ'ত আপোনালোকক এইটো ভালকৈ দেখুৱাই দিম। ইমান বেছি ধুনীয়া ডিজাইন এটা আহিছে, মোৰেই ইমান ভাল লাগিছে, খুব এক্সাইটেড। মই আপোনালোকক ভালকৈ দেখুৱাই দিম, তথাপিও আনবক্সিং কৰিছোঁ যিহেতু এবাৰ দেখুৱাইছোঁ আপোনালোকক। যথেষ্টখিনি কালেকশ্যন আহিছে, লকেট চেইনৰে হওক বা ছিংগল ইয়াৰিংছ, ফিংগাৰিংছ এইবোৰৰ কালেকশ্যন আহিছে। এইবোৰৰ ভিতৰত মই আপোনালোকক শ্বৰ্ট ভিডিঅ' বা লং ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম। এটা আনবক্সিং ভিডিঅ' সৰু এটা ক্লিপ ৰাখিলোঁ।